নামনি অসমৰ বৰপেটা জিলাত উদীয়মান যুৱতী অধিবক্তা ৰেণিকি বেগম দুৰ্বৃত্তৰ আক্ৰমণত নিহত। আৰক্ষী বাহিনীৰ জোৰ তদন্ত আৰম্ভ হৈছে। সমগ্ৰ নামনি অসমত সৃষ্টি কৰিছে স্থানচুল্লাৰ প্ৰতিক্ৰিয়া। নামনি অসমৰ বৰপেটা জিলাত যোৱাকালি সন্ধিয়া তিনিজনীয়া দুৰ্বৃত্তই এগৰাকী যুৱতী অধিবক্তাক আক্ৰমণ কৰি হত্যা কৰাৰ ঘটনাই শেহতীয়াকৈ তীব্ৰ চাঞ্চল্যৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। প্ৰাপ্ত বাতৰি মতে বৰপেটা জিলাৰ আদালতত কৰ্মৰত যুৱতী অধিবক্তা ৰেণিকি বেগম নিজ কৰ্ম সামৰি আহি নিজ গৃহৰ পৰা তেওঁৰ অসুস্থ জ্যেষ্ঠ ভগ্নীক লৈ চিকিৎসালয়লৈ আহিছিল আৰু চিকিৎসা সামৰি নিজ গাড়ীৰে আহি থকা অৱস্থাত গুৱাহাটী বৰপেটা দলাহাল পথৰ বৰপেটা আৰক্ষী থানাৰ নিচেই কাষতে থকা বিলৌটাৰীত তিনিজনীয়া দুৰ্বৃত্তই গাড়ীখন ৰখাই অধিবক্তাগৰাকীক গাড়ীৰ পৰা নমাই আনি তৰালৰে মূৰত অতৰ্কিত উপযুপৰে হানি খুচি আক্ৰমণ কৰে। আক্ৰমণৰ অন্তত দুৰ্বৃত্ত তিনিজন মটৰচাইকেলেৰে পলায়ন কৰে। পিছত আৰক্ষী আৰু স্থানীয় ৰাইজে বৰপেটা জিলা ফখৰুদ্দিন আলী আহমেদ মেডিকেল কলেজত ভৰ্তি কৰায় যদিও চিকিৎসকে অধিবক্তাগৰাকী মৃত হোৱা বুলি ঘোষণা কৰে। ইফালে এই ঘটনা দীৰ্ঘদিনীয়া ভূমি বিবাদৰ বাবে এই আক্ৰমণ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে তেওঁৰ অসুস্থ জ্যেষ্ঠ ভগ্নীয়ে। ইতিমধ্যে আৰক্ষী বাহিনীয়ে জোৰ তদন্ত আৰম্ভ কৰিছে যদিও এই ঘটনাই সমগ্ৰ নামনি অসমত তীব্ৰ চাঞ্চল্য আৰু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, লাভ টিভি ভাৰত।